নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু আপোনালোকৰ কাৰণে আহিছে এখন এডুকেশ্যনেল ডিটেইলছ নটিচ আহিছে, আৰু নটিচখন আহিছে ছেৰিকালচাৰ ফালৰ পৰা আহিছে অসম চৰকাৰৰ। তো এতিয়া আপোনালোকে দেখা পাব ৰিজাল্ট অফ ফাইনেল এক্সামিনেশ্যন অফ ওৱান ইয়েৰ চাৰ্টিফিকেট কোৰ্চ ট্ৰেইনিং 2019 আৰু 2020 অফ ছেৰিকালচাৰ ট্ৰেইনিং ইনষ্টিটিউট তিতাবৰ ডিউলি এপ্ৰুভ বাই দ্য একাডেমিক কাউঞ্চিল ছেৰিকালচাৰ ট্ৰেইনিং ইনষ্টিটিউট তিতাবৰ 21 ফেব্ৰুৱাৰী 2022। যিসকল কেণ্ডিডেটে ফাইনেল এক্সামিনেশ্যন দিছিলে ওৱান ইয়েৰ চাৰ্টিফিকেটৰ কাৰণে, কোৰ্চ ট্ৰেইনিং আছিলে 2019ৰ পৰা 2020, তো সেই কেণ্ডিডেটখিনিয়ে তেওঁলোকৰ ৰিজাল্টখিনি চাব পাৰে। ইয়াতে তেওঁলোকৰ নামটো দিয়া আছে, ৰোল নাম্বাৰ দিয়া আছে, জেণ্ডাৰ দিয়া আছে, লগতে ষ্টেট দিয়া আছে আৰু ডিভিজনবিলাক দিয়া আছে। তো তেওঁবোৰ যিটো আপোনালোকৰ ছেৰিকালচাৰ ট্ৰেইনিং হয়, ইয়াতে অসমৰ লগতে বাকী ছাইডৰ মিজোৰাম, অৰুণাচল প্ৰদেশ এইবিলাকৰ কেণ্ডিডেটখিনিও আহে। তেওঁলোকৰ একেলগে ইয়াতে নামবিলাক দিয়া আছে, মেল ফিমেল আৰু ইষ্টবিলাকৰ নাম দিয়া আছে, তেওঁলোকে চাব পাৰে। আৰু এৰিয়া ট্ৰেইনিং অফ ফেশ্যন 18-19ৰখিনিও ইয়াতে দিয়া আছে, সেইখিনি চাই ল'ব পাৰে। আৰু যদি আপোনালোকৰ কোনোবা ফ্ৰেণ্ড আছিলে কোৰ্চটো কৰা বা এক্সামটো দিয়া, তেওঁলোকলৈ প্ৰস্তুত এটা ভিডিঅ'টো ইনভাইট কৰিব, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে ডাইৰেক্ট খুলি চাব। নতুন নতুন যিখিনি জব আপডেট আহে সেইখিনি চাবৰ কাৰণে লিংকত যাব পাৰে আৰু হোম পেজত গৈ চাব পাৰে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।